প্রিয় দর্শকসকল, আজি আপোনালোকলৈ লৈ আহিছো শ্রী শ্রীকৃষ্ণৰ ৰাসলীলাত নন্দোৎসৱৰ সেই সুন্দৰ মুহূৰ্তৰ এটি বিশেষ ভিডিঅ'। এই ভিডিঅ'টোত আপোনালোকৰ প্ৰিয় অভিনেতা মুকুতা খ্যাত অশ্বিনী কুমাৰ ডেকাকো দেখিবলৈ পাব এটি বিশেষ চৰিত্ৰত। সেয়ে আশা কৰিছোঁ আপোনালোকে এই ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টো ভাল পালে নিশ্চয় লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ভিডিঅ'টো কেনে পালে সেয়া আমাক কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। এতিয়া পলম নকৰোঁ, আপোনালোকে চাই আছে ছ'চিয়েল মিডিয়া জাৰ্নেলিজিম, আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আনন্দ